নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ আগষ্ট মাহৰ 6 তাৰিখ আৰু অসমীয়া শাওণ মাহৰ 20 তাৰিখ। আজি শনিবাৰ, শুক্লপক্ষ, নৱমী তিথি আৰু বিশাখা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ তুলা ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আইডাৰীটো হয় তেতিয়া পতিহীনা যোগ হ'ব। আজি দিনৰ ভিতৰত যাত্ৰাৰ বাবে ভাল সময় নাই। সন্ধ্যা প্ৰায় 6 বজাৰ পাছত পূব দিশৰ বাহিৰে আন সকলো দিশলৈকে আপুনি যাত্ৰা কৰিব পাৰিব। খাদ্যত আজি লাও নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। আপোনাৰ কৰ্মৰ বাবে জ্যেষ্ঠ বিষয়াৰ পৰা আজি আপুনি প্ৰশংসিত হোৱাৰ লগতে অনুগ্ৰহ লাভত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাৰ আশাও লাভ কৰিব। শাৰীৰিক কমোন্নতিটো আপোনাৰ উৎসাহ থাকিব। শিক্ষাৰ পৰিৱেশ অতি উন্নত। পৰীক্ষা আদিত বাঞ্ছিত স্থান লাভ কৰি বিদ্যা খ্যাতি অৰ্জনত জ্ঞান বিদ্যা সংগ্ৰহৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। নিবনুৱাই আজি বিশেষ সংযোগ লাভত সফলতা পাব। প্ৰেমৰ পৰিৱেশ যদিও গতানুগতিক, তথাপিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত কোনো নতুন অতিথিৰ আগমন আৰু সৎবন্ধু বৃদ্ধিত আপোনাৰ সুখ থাকিব। আৰ্থিক উন্নতি অব্যাহত থাকিব। প্ৰৱাসী আত্মীয়ৰ সংবাদৰ বাবে আপোনাৰ উদ্বেগ সামান্য বাঢ়িব পাৰে। আজি ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। আপোনাৰ আজি মুগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃষৰাশিলৈ। গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হ'ব পৰা কোনো সমস্যাই পৰিৱেশত আপোনাক ব্যস্ত ৰাখিলেও সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। আপোনাৰ কৰ্মৰ বাবে আজি সুনামো বাঢ়িব। শিক্ষাৰ পৰিৱেশ উন্নত। আপোনাৰ কমোন্নতি অব্যাহত থাকিব। যদিও পৰিৱেশিক ৰোগৰ অশান্তি অনুভৱ হ'ব পাৰে, তথাপিও আপোনাৰ মনোবল অটুট থাকিব। প্ৰেমত পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ আজি আপোনাক যত্নৰ প্ৰয়োজন হ'ব। গৃহ পৰিৱেশত তীৰ্থস্থান আদি দৰ্শনত আপোনাৰ সুখ থাকিব। সামান্য অসতৰ্কতাৰ ফলত আৰ্থিক উন্নতিৰ কোনো নতুন সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। ইয়াৰ মাজতো কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ কোনো কৰ্মৰ বাবে শত্ৰুৰ দ্বাৰা যাতে আপুনি সমালোচিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক যত্নৰ আৱশ্যক হ'ব। শাৰীৰিক দুৰ্বলতাৰ বাবে শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে আপুনি যত্ন ল'ব লাগিব। কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ চিন্তা বৃদ্ধিৰ যোগ। প্ৰেমৰ পৰিৱেশ গতানুগতিক হ'লেও আপোনাৰ সপক্ষেই থাকিব। আজি আপোনাৰ চমু ভ্ৰমণৰ যোগো আছে। গৃহ পৰিৱেশত আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। বিশেষ কোনো সমস্যা সমাধানৰ বাবে আপোনাৰ ওপৰত পাৰিবাৰিক চাপ বৃদ্ধিৰ আশংকা আছে। দিনটো আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি সোণালী ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত জ্যেষ্ঠ বিষয়াই কোনো সিদ্ধান্তত অসন্তুষ্ট হ'লেও পৰিৱেশত নিয়ন্ত্ৰণ আৰু সফলতা অক্ষত ৰাখিব পাৰিব। কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হ'ব লাগিব, যদিও শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ কমোন্নতি অব্যাহত থাকিব। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতা থাকিব। প্ৰেমত প্ৰিয়জনৰ ওপৰত অসন্তোষ থাকিলেও বিতৰ্ক আদি নহ'বলৈ আপুনি যত্ন লোৱা আৱশ্যক। বিতৰ্ক আদি হ'লে পৰিৱেশ অধিক অৱনমিত হোৱাৰ আশংকা থাকিব। গৃহ পৰিৱেশত কোনো পুণ্য কৰ্মত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাক চিন্তা থকাৰ আশংকা আছে। বিভিন্ন গৃহ সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বাঢ়িব যদিও অৰ্থচিন্তা অনুভৱ নহয়। আপোনাৰ আজি সোণালী ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব।
এবাৰ আহোঁ সিংহ ৰাশিলৈ। পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত সফলতা থাকিব, কিন্তু কোনো অসৎ ব্যক্তিৰ লগত বিবাদ আদি নহ'বলৈ আপুনি যত্ন ল'ব লাগিব, কিয়নো ইয়াত আপোনাৰ সন্মানৰ প্ৰশ্ন জড়িত থাকিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত আশা কৰা ধৰণেই কৃতকাৰ্যতা অৰ্জন কৰি খ্যাতি অৰ্জনত আনন্দিত হ'ব পাৰিব। নিবনুৱাই বিশেষ সংযোগ লাভত আজি সফলতা পাব। প্ৰেমত স্বাস্থ্য আপোনাৰ সামান্য দুৰ্বল হ'লেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। বৃহৎ কোনো মাংগলিক কৰ্ম আয়োজনৰ যোগ, ইয়াত ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। বিশেষ সামগ্ৰী ক্ৰয় কৰিও পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। সন্তানৰ পৰা গৃহ সুখ বাঢ়িব। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মত সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা অতিক্ৰম কৰিব লাগিব। শাৰীৰিক দুৰ্বলতাও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ প্ৰধান কাৰণ হ'ব পাৰে। শিক্ষাৰ্থীক বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে অধিক যত্নৰ আৱশ্যক হ'ব। নিবনুৱাৰ ভ্ৰমণৰ যোগ, কিন্তু যান বাহনত ভ্ৰমণৰ সময়ত আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হ'ব লাগিব। প্ৰেমত কোনো কাৰণত আত্মীয়ৰ দ্বাৰা পীড়িত হ'লেও পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। গৃহ পৰিৱেশত আৰ্থিক উন্নতিত সন্তুষ্টি থাকিব যদিও বিভিন্ন গৃহ সমস্যাৰ সমাধানত আপোনাৰ আজি ব্যয় বাঢ়িব। আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগ দিয়া আৱশ্যক। আপোনাৰ আজি বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ তুলা ৰাশিলৈ। অকস্মাত কোনো প্ৰকাৰ আঘাতত আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহ'বলৈ সাৱধানতা লওক। সফলতাৰ বাবে আজি আপুনি বিভিন্ন ব্যক্তিগত সমস্যা অতিক্ৰম কৰিব লগা হ'ব পাৰে। শিক্ষাত আপোনাৰ সফলতা থাকিব, কিন্তু বন্ধুৰ সংগত আপোনাৰ ধনৰ অপব্যৱহাৰ নহ'বলৈও আপুনি আজি লক্ষ্য ৰাখিব লাগিব। নিবনুৱা ভ্ৰমণৰ ৰোগ, ভ্ৰমণত বন্ধুৰ সংগত সুখ থাকিব। প্ৰেমৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব, আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনতো সুখ থাকিব। গৃহ অৰ্থপ্ৰাপ্তিত সন্তুষ্টি থাকিব যদিও বিভিন্ন গৃহ সমস্যাৰ সমাধানত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগ। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাৰ চিন্তা বঢ়াব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু মটীয়া ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। একাধিক কৰ্ম সম্পাদনত আপোনাৰ পৰিশ্ৰম বাঢ়িলেও ক্ষমতা আৰু উচ্চ স্থান লাভত সুখ থাকিব, কিন্তু অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকাও দেখা যায়। শিক্ষাৰ্থীয়ে কোনো বিশেষ ক্ষেত্ৰত প্ৰতিভাৰ স্বীকৃতি লাভ কৰি আনন্দিত হ'ব পাৰিব। জ্যেষ্ঠ ব্যক্তিৰ পৰা প্ৰশংসিত হৈও আপোনাৰ আনন্দ বাঢ়িব। দিনটো অতি উন্নত। প্ৰেমৰ পৰিৱেশ উন্নত বুলিব পৰা নাযায় যদিও গতানুগতিকতা হ্ৰাস নাপায়। আজি অৰ্থ সমস্যাই আপোনাক আমনি কৰিব পাৰে। গৃহত কোনো সমস্যা সমাধানত পাৰিবাৰিক ক্ষেত্ৰত মতৰ পাৰ্থক্য নাহিবলৈ যত্ন লওক। অৰ্থপ্ৰাপ্তি আৰু তীৰ্থস্থান আদি দৰ্শনত সুখ থাকিব। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। কৰ্মৰ বাবে পৰিৱেশত আপুনি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব, কিন্তু কোনো কাৰণত কোনো অসৎ ব্যক্তিৰ লগত বাদ বিবাদ নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। ইয়াত আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকা থাকিব। শিক্ষাত আপোনাৰ উন্নতি অব্যাহত ৰাখিব পাৰিব। দিনটো আপোনাৰ পক্ষত থাকিব। নিবনুৱাৰ ভ্ৰমণত ব্যয় বৃদ্ধিৰ যোগ। প্ৰেমৰ পৰিৱেশ উন্নত, প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে তীৰ্থস্থান আদি দৰ্শনতো সুখ থাকিব। গৃহ পৰিৱেশত কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। অৰ্থ সংক্ৰান্ত কাৰণত কোনো ব্যক্তিক আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। নতুন আঁচনিৰ বিফলতা আপোনাৰ চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। শাৰীৰিক অশান্তি থাকিলেও কৰ্মত সফলতা থাকিব, কিন্তু আপোনাৰ পৰিশ্ৰম বাঢ়িব। কোনো অপ্ৰত্যাশিত সংবাদে আজি অকস্মাত আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। শিক্ষাৰ্থীৰ কোনো সংবাদ লাভৰ বাবে উদ্বিগ্নতা বৃদ্ধিৰ যোগ। অৱশ্যে শিক্ষাত আপোনাৰ স্থান আৰু মান অক্ষত থাকিব। নিবনুৱাই কোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ যত্ন লোৱা আৱশ্যক। প্ৰেমৰ ক্ষেত্ৰত
প্ৰিয় ব্যক্তিৰ ওপৰত আপোনাৰ অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। আত্মীয় চাপ বৃদ্ধি আজি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহ পৰিৱেশত আৰ্থিক উন্নতি অব্যাহত থাকিব। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাক মানসিকভাৱে পীড়িত কৰাৰ আশংকা আছে। আজি যিকোনো পৰিৱেশতে আপুনি জুইৰ পৰাও সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মটীয়া ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। বিভিন্ন ব্যক্তিগত সমস্যা অতিক্ৰম কৰিব লগা হ'লেও কৰ্মত আপোনাৰ সফলতা অব্যাহত থাকিব। কৰ্মোন্নতি সংক্ৰান্ত শুভ সংবাদ লাভতো আপোনাৰ আজি আশা পূৰণৰ যোগ আছে। শিক্ষাৰ্থীয়ে স্বাস্থ্যজনিত কাৰণত শিক্ষাৰ পৰিৱেশ নষ্ট নহ'বলৈ যত্ন ল'ব লাগিব। নিবনুৱাৰ কোনো অপ্ৰত্যাশিত সংবাদ লাভৰ যোগ। প্ৰেমৰ পৰিৱেশ উন্নত নহ'লেও আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, কিন্তু আত্মীয় চাপ বৃদ্ধি আজি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তা থকাৰ আশংকা আছে। কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। পৰিৱেশিক যুগৰ অশান্তি আৰু অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহয় তাৰ বাবে আপোনাক যত্নৰ আৱশ্যক। একাধিক কৰ্ম আৰু সমস্যাও আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। অৱশ্যে অৰ্থপ্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত প্ৰতিভাৰ স্বীকৃতি লাভ কৰি আনন্দিত হ'ব পাৰিব। নিবনুৱাৰো কৰ্মপ্ৰাপ্তিৰ যোগ আছে, যদিও ইয়াত অধিক পৰিশ্ৰমৰ সংখ্যা থাকিব। প্ৰেমত প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। গৃহত কোনো পুণ্যকৰ্ম আয়োজনৰ যোগ। আপুনি ব্যস্ততাৰে দিনটো অতিক্ৰম কৰিব লগা হ'ব পাৰে। প্ৰত্যাশিতভাৱে আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। কোনো কাৰণত আপোনাৰ ওপৰত আজি পাৰিবাৰিক চাপ বাঢ়িব। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।